মহিলাৰ কথা প্ৰকৃততে কিমান গুৰুত্বপূৰ্ণ প্ৰধানমন্ত্ৰীৰ বাবে চিঠি দিও উত্তৰ নাপালে মমতা বেনাৰ্জীয়ে আৰ্জেকৰৰ ঘটনাক লৈ পত্ৰ লিখিছিল মমতা বেনাৰ্জীয়ে বেটি বচাও বেটি পঢ়াৰ কথা কোৱা মোদী এতিয়া মৌন কিয় সমগ্ৰ দেশ জোকাৰি গৈছিল পশ্চিমবংগৰ পাশৱিক ধৰ্ষণকাণ্ডৰ ঘটনাই এগৰাকী চিকিৎসকক কৰ্মস্থলীতেই ধৰ্ষণ কৰি মৃত্যুৰ মুখলৈ ঠেলি দিয়া ঘটনাই দাঙি ধৰিলে দেশত কিমান সুৰক্ষিত মহিলা তাৰ পাছতেই উত্তপ্ত হৈ পৰে পশ্চিমবংগৰ লগতে দেশৰ ভিন্ন প্ৰান্ত বিজেপিয়ে মমতা বেনাৰ্জীক এই ঘটনাৰ বাবে তীব্ৰ সমালোচনা কৰে ইফালে ৰাজপথত মহিলাৰ ন্যায় বিচাৰি নামি পৰে স্বয়ং মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী ইমানতে মমতা বেনাৰ্জী ক্ষান্ত নাথাকিল সামাজিক মাধ্যমত চলা বিভিন্ন অপপ্ৰচাৰৰ পাছতো থমকি নৰল মুখ্যমন্ত্ৰীগৰাকী বৰঞ্চ প্ৰধানমন্ত্ৰীলৈকে ধৰ্ষণকাণ্ডৰ সঠিক আৰু কঠোৰ ন্যায় বিচাৰি পত্ৰ প্ৰেৰণ কৰিলে মমতা বেনাৰ্জীয়ে কিন্তু সেই পত্ৰৰ আজিকোপতি কোনো উত্তৰ নাহিল প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ পৰা ইয়াকে লৈ এক্সত মমতা বেনাৰ্জীয়ে কৰিছে এটা বিশেষ টুইট নাৰী ধৰ্ষণৰ এনে জঘন্য ঘটনাৰ প্ৰাসংগিকতা আৰু গুৰুত্ব বুজি নাপায় মোদী চৰকাৰে এই অভিযোগ মুখ্যমন্ত্ৰীগৰাকীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে পত্ৰখনত উল্লেখ কৰে যে কেন্দ্ৰীয় চৰকাৰৰ নিৰ্দেশনা অনুসৰি ফাৰ্ষ্ট ট্ৰেক বিশেষ আদালতত অৱসৰপ্ৰাপ্ত ন্যায়াধীশকে প্ৰিজাইডিং অফিচাৰ হিচাপে নিযুক্তি দিয়া হয় কিন্তু উচ্চ ন্যায়ালয়ে গোচৰটোৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি স্থায়ী ন্যায়াধীশ নিযুক্তি দিয়াৰ পোষকতা কৰিছে এই ক্ষেত্ৰত ভাৰত চৰকাৰে পৰ্যবেক্ষণ কৰিব লাগিব সেয়ে প্ৰধানমন্ত্ৰীৰ হস্তক্ষেপৰ প্ৰয়োজন আছে বুলি পত্ৰত উল্লেখ কৰিছে পূৰ্বৰ পত্ৰখনত মুখ্যমন্ত্ৰীগৰাকীয়ে কঠোৰ কেন্দ্ৰীয় আইন অনাৰ পোষকতা কৰিছিল লগতে এই ঘটনাৰ ক্ষিপ্ৰ ন্যায়িক তদন্তৰ দাবী জনাইছিল কিন্তু সেই দাবী আৰু আহ্বানৰ পাছতো প্ৰধানমন্ত্ৰীয়ে বিষয়টোত যেন গুৰুত্ব প্ৰদান নকৰিলে যাৰ বাবে পুনৰ সামাজিক মাধ্যমত পোষ্ট কৰিবলৈ বাধ্য হৈছে পশ্চিমবংগৰ মুখ্যমন্ত্ৰীগৰাকী এইদৰেই এতিয়া বেটি বচাও বেটি পঢ়াওৰ শ্লোগান দিয়া স্বয়ং প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মমতা বেনাৰ্জীৰ পত্ৰক লৈ নিমাতে আছে বা কোনো ধৰণৰ উত্তৰ প্ৰদান কৰা নাই ইফালে মমতা বেনাৰ্জীৰ এনে বিষেদগাৰৰ পাছতে উভতি ধৰিছে সাংসদ চিৰাগ পাছোৱানে মমতা বেনাৰ্জীয়ে নিজৰ ৰাজ্যখনক প্ৰথমে চম্ভালি লোৱাৰ আহ্বান জনাইছে এগৰাকী মহিলা মুখ্যমন্ত্ৰী থকাৰ পাছত সংঘটিত হোৱা ঘটনাক নিন্দনীয় আখ্যা দিছে সাংসদগৰাকীয়ে মমতা বেনাৰ্জীয়ে দিয়া এক মন্তব্যৰ বিৰোধিতা কৰিও সাংসদগৰাকীয়ে কয় যে নিজৰ ৰাজ্যত সংঘটিত হ'ল বুলিয়েই আনৰ ৰাজ্যৰ কথা কৈ দোষাৰোপ কৰাটো ঠিক নহয় আনহাতে প্ৰধানমন্ত্ৰীৰ উত্তৰ নাপালেও মমতা বেনাৰ্জীয়ে মহিলা আৰু শিশু বিকাশ মন্ত্ৰালয়লৈ প্ৰেৰণ কৰা আন এখন পত্ৰৰ উত্তৰ লাভ কৰিছিল কিন্তু সেই পত্ৰখনত মূল বিষয়বস্তুৱে গুৰুত্ব লাভ কৰা নাই বুলি অভিযোগ তোলে মমতা বেনাৰ্জীয়ে কাৰণ পত্ৰখনত মমতা বেনাৰ্জীকেই সমালোচনা কৰা হৈছিল এনে ঘটনা সংঘটিত হ'বলৈ সুবিধা লাভ কৰাৰ বাবে তাৰ প্ৰত্যুত্তৰত মমতা বেনাৰ্জীয়ে ৰাজ্যত কিদৰে ফাৰ্ষ্ট ট্ৰেক কোৰ্ট আৰু পক্সৰ বাবে বিশেষ কোৰ্ট স্থাপন কৰিছে সেয়া দাঙি ধৰে এইদৰে এতিয়াও পশ্চিমবংগৰ ধৰ্ষণৰ পাছত মৃত্যু হোৱা ঘটনাক লৈ ৰাজনীতিত চলি আছে বিশেষ চৰ্চা দোষীয়ে কেতিয়া আৰু কিমান সোনকালে শাস্তি লাভ কৰিব সেয়াও নজৰবন্দী হৈ থাকিব দেশবাসীৰ চকুত নিউজ ডেস্ক রিপোর্ট দি ক্রস কারেন্ট তথ্যর ভিত্তিত বিশ্লেষণ যুক্তির আধারত সিদ্ধান্ত ডি ৱাইৰৰ নেশ্যনেল এফেয়াৰ্ছ এডিটৰ সংগীতা বৰুৱা পিছৰতীৰ বিশেষ অনুষ্ঠান নিৰ্ণয় প্ৰতি সোমবাৰৰ পৰা বৃহস্পতিবাৰলৈ নিশা 9 বজাত কেৱল দি ক্ৰছ কাৰেণ্টত